প্ৰকৃতিয়ে সকলো ধৰণৰ জীৱ জন্তু সৃষ্টি কৰিছে। তাৰে ভিতৰত এটা বিষাক্ত জীৱ হৈছে সৰ্প। সামান্য মানুহে যেতিয়া সাপৰ সন্মুখীন হয় তেতিয়া তেওঁ ভয় কৰে। সৰ্পলৈ ভয় কৰাৰ কাৰণ হৈছে তাৰ বিষ আৰু আমাৰ মৃত্যু। কিন্তু যেতিয়া সেই সৰ্প মানুহে সপোনত দেখা পায় তেতিয়া তাৰ ফল বেলেগ হয়। সপোনত যদি সৰ্প বা ক'লা ৰঙৰ নাক ফেট তুলি বহি থকা দেখা পায় তেন্তে তাক বহুত শুভ বুলি মনা হয়। এয়া হঠাৎ ধন প্ৰাপ্তিৰ সংকেত হয়। সপোনত যদি নীৰৱ হৈ পৰি থকা নাক দেখা পোৱা যায় তেন্তে ভৱিষ্যতে কাম সুখৰ প্ৰাপ্তিৰ সম্ভাৱনা থাকে। সপোনত নাক হত্যা কৰা দেখা পোৱা বা তাৰ ওপৰত প্ৰহাৰ কৰা দেখা পালে সন্তানৰ দুখ হোৱাৰ সম্পূৰ্ণ সংকেত দিয়ে। যদি সপোনত কিবা খান্দি থাকোঁতে বা চাফা কৰি থাকোঁতে নাক দেখা পোৱা যায় তেন্তে ই সামান্য ৰূপত শুভ হয়, ৰৈ যোৱা কাম সম্পূৰ্ণ হয়। সপোনত যদি নাক গাঁতৰ ভিতৰলৈ সোমাই যোৱা বা গাঁতৰ পৰা ওলাই অহা দেখা পোৱা যায় তেন্তে সেয়া হঠাৎ লাভৰ সংকেত আৰু আহিবলগীয়া সময়ত ব্যৱসায় বৃদ্ধি হয়। যদি সপোনত নাগে দংশন কৰা দেখা পোৱা যায় তেন্তে ই প্ৰথম কটাৰ শুভ সপোন বুলি মনা হয়। এনেধৰণৰ সপোন দেখা ব্যক্তিৰ ভাগ্য শীঘ্ৰে ফলিয়ায়। আহিবলগীয়া সময়ত তেওঁ সমাজত মান সন্মান প্ৰাপ্তি হয়। যদি সপোনত নাগে ৰাস্তা পাৰ হৈ যোৱা দেখা পোৱা যায় তেন্তে সেই ব্যক্তিজনৰ সন্মুখত শত্ৰুৱে সেও মানি দিয়ে, লাগিলে সেই শত্ৰুতা কিমান গভীৰ নহওক কিয়। সপোনত নাক পূজা কৰা দেখা পালে ৰৈ যোৱা গুৰুত্বপূৰ্ণ কাৰ্য সম্পূৰ্ণ হৈ উঠে, ঘৰত সুখ শান্তিৰ বাতাৱৰণ হয়। যদি সপোনত কোনোবাই নাগমণি দেখে বা সেইটো ছিঙি আনে তেন্তে আহিবলগীয়া সময়ত তেওঁৰ সকলো দুখ সকলো সংকট সমাপ্ত হয়।